তোমালোকে ইতিমধ্যে ফাইনেলত উপনীত হলা, ফাইনেল খেলি জিকিলা, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, লগতে চেম্পিয়ন হৈ আহিছোঁ মুম্বাই ইণ্ডিয়ানছ, বহুত ভাল লাগিছে। মঙলদ ভৰি দিয়ে ভাল লাগিছে, কিমান ভাল লাগিছে, ৰাইজসকলৰো কিমান ভাল লাগিছে, মই ওলাই গৈছোঁ বাহিৰত খেলিবলৈ গৈছোঁ, এওঁলোকেও কিমান আশীৰ্বাদ কৰিছে। এতিয়া শুনিছোঁ টিভি স্ক্ৰীনো লগাই দিছিলে, মেটচ চাইছে তেওঁলোকে, মোৰ সেইটোৱে ভাল লাগিছে, চবে যে মেটচ চাইছে মোৰ, সেইটোৱে ভাল লাগিছে। মুম্বাই ইণ্ডিয়ানছত বহুত ডাঙৰ ডাঙৰ প্লেয়াৰ আছিলে, হৰমনপ্ৰীত কৌৰৰ দৰে প্লেয়াৰ আছিলে, তাৰপৰা তোমালোকে তুমি কেনেধৰণে ইনস্পিৰেশ্যন পাইছা? মোৰ এটা ভাল লাগিছে ইণ্ডিয়াৰ প্লেয়াৰ যোনকেইটা মেইন টীমত থাকে তেওঁলোকৰ লগত মই আছিলোঁ, আৰু বাহিৰৰো আছিলে, বহুত বেলেগ বেলেগ ক্ৰান্তিৰ আছিলে, সিহঁতে কেনেকৈ খেলে, কেনেকৈ সিহঁতৰ এক্সপিৰিয়েঞ্চ হৈছে সুধিছোঁ এইবিলাক, আৰু সিহঁতে কেনেকুৱা ৰুটিন মানে পালে, কেনেকৈ প্ৰেক্টিচ কৰে, কোনটো টাইমত কি কৰে, সিহঁতে যেনেকৈ কৰে তেনেকৈ ময়ো এতিয়া কৰিব শিকিম আৰু সেইটো কণ্টিনিউ ৰাখিম, তেতিয়া ময়ো ভাল খেলিব পাৰিম। কোচবিলাকৰ পৰা তুমি কেনেধৰণে আয়ত্ত কৰিছিলা? যথেষ্ট ডাঙৰ ডাঙৰ কোচ আছিলে। এতিয়া মোৰ বলিং কোচ আছিলে জুলন গোস্বামী, ইণ্ডিয়াৰ টু উইকেট টেকাৰ হয়, তেওঁ মোক টিপছ দিছে কেনেকৈ কি কৰিলে, যোনবিলাক টিপছ দিছে সেইবিলাক মই ফ'ল' কৰিম প্ৰেক্টিচত, এতিয়া মোৰ আৰু বলিং ইম্প্ৰুভ হ'ব। আৰু বেটিঙত দেৱিকা মেম আছিলে, পাঞ্জাৱৰ হয় তেওঁ, আৰু তেওঁ যোনবিলাক টিপছ দিছে সেইবিলাকো মই ইয়াতে ফ'ল' কৰিম। এটা উইকেট পাইছিলা, সেইটো বল কৰিবলৈ সক্ষম হৈছা, কেনেকুৱা সেই সময়খিনিত কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে এটা উইকেট পাইছোঁ, যিহেতু এটা উইকেট মানে গোটেই টীম চেঞ্জ কৰি দিয়ে, সেইটো মোৰ বহুত ভাল লাগিছে। আৰু এটা উইকেটটো মই বল লৈছোঁ, সেইটোতো মোৰ কেতিয়াও নাপাওঁ আৰু জীৱনত। আমি শুনিছিলোঁ আচলতে কমেণ্টেটৰবিলাকে তোমাৰ কথা যথেষ্ট কৈ আছিলে, আচলতে ফিল্ডিঙত ভাল প্ৰদৰ্শন কৰাৰ কাৰণে হয়তো কৈ আছিলে, বা ফিল্ডিঙত যথেষ্ট জোচ আছিলে, হাঁহি হাঁহি মাতি থকাৰ কাৰণে যথেষ্ট সকলোৱে স্বীকাৰ কৰিছিলে, কেনেকুৱা ভাল লাগিছে যেতিয়া বাহিৰত থাকোঁ তেতিয়া অলপ হাঁহি ফূৰ্তি কৰোঁ চবৰ লগতে, সেইটো ভাল লাগে। আৰু যেতিয়া ফিল্ডত থাকোঁ তেতিয়া ফিল্ডিঙত ভাল কৰিব লাগিব, মোৰ কাৰণে নহয় গোটেই টীমৰ কাৰণে ভাল কৰিব লাগিব, তেতিয়া আমি টীমটো বহুত ভাল খেলিম, এটা ফৰ যোৱাই মানে টীমটো তলত যোৱা, সেইকাৰণে যিমান পাৰোঁ মই চেষ্টা কৰিছোঁ ৰখাবৰ কাৰণে ফিল্ডিঙত, আৰু মই ভালো কৰিছোঁ। এটা ভালকৈ দেখিছোঁ, এটা জাম্প কৰি এটা ড্ৰাইভ, ভাল লাগিছে মোৰ। আৰু যোনকেইটা মই কেচ ধৰিছোঁ সেইকেইটা ভাল ভাল প্লেয়াৰৰ কেচ ধৰিছোঁ, আৰু আমি মেটছো জিকিছোঁ এদিনা। আৰু স্কোপ পালে হয় বেটিঙৰে হওক বা বলিঙৰে হওক, যথেষ্ট ভাল প্ৰদৰ্শন এতিয়া মই কৰিলোঁ, দেখালোঁ ময়ো কেনেকৈ খেলিব পাৰোঁ। কাৰণ এতিয়া মই এতিয়া নতুনকৈ সোমাইছোঁ, আৰু যোনবিলাক এক্সপিৰিয়েঞ্চ প্লেয়াৰ আছে সিহঁতক বেটিং আগত দিবই, বলিং আগত দিবই, এতিয়া যেতিয়া ময়ো সিহঁতৰ নিচিনাকৈ মানে খেলি ইণ্টাৰনেশ্যনেল ময়ো খেলিম, তেতিয়া ময়ো তেনেকৈ জ্বলি জ্বলি পাম, আগত পাম, বেটিং পাম, বলিং পাম। মেণ্টৰ নীতা আম্বানীয়ে তোমাক এপ্ৰিচিয়েট কৰিছে কেচটোৰ কাৰণে, সকলো প্লেয়াৰৰ লগত একেলগ কৰি ভাল লাগিছে, তেওঁ মোক এটা বেজ দিছে, এটা ভাল লাগিছে তেওঁৰ হাতৰ পৰা মই কিবা এটা বস্তু পাইছোঁ, আৰু তেওঁক লগ পাবতো বহুত সৌভাগ্যৰ কথা, মইতো খেলি কেনে এতিয়া লগ পাইছোঁ, আৰু তেওঁ যোনবিলাক কথা কয় বহুত ভাল লাগে শুনি কেনে। আৰু তেওঁ মোক এবাৰো কৈছে আৰু ভালকৈ প্ৰেক্টিচ কৰিব দিছে, আৰু এতিয়া মোৰ ইম্প্ৰুভমেণ্ট হ'ব, আৰু নেক্সট ইয়েৰ যোনটো টীমতে হওঁ টীমটোৰ কাৰণে খেলিম আৰু ভাল কৰিম। ভৱিষ্যত পৰিকল্পনা কেনেকুৱা? এতিয়া মই এতিয়া WPL মুম্বাই ইণ্ডিয়ানছৰ খেলি আহিছোঁ, এতিয়া মই ভাল প্ৰেক্টিচ কৰিম, কষ্ট কৰিম, যিমান কৰি আছোঁ তাতছে বেছি কৰিম, এতিয়া মই ইণ্ডিয়া টীমত ছিলেকশ্যন হ'ম। জনাইছোঁ, হয়, এয়া আছিলে অসম কন্যা জিন্তু মণি কলিতা। জিন্তু মণি কলিতা ইতিমধ্যে যথেষ্ট উৎসাহ আমি দেখিবলৈ পাইছোঁ, তেখেতে যিহেতু WPLৰ ফাইনেলত অংশগ্ৰহণ কৰি এতিয়া এই ফাইনেলত বিজয়ী হৈ আহিছে, গতিকে আমি আজি NKTVৰ ফালৰ পৰা জিন্তু মণি কলিতাক শুভেচ্ছা জ্ঞাপন কৰিলোঁ।